ভালে থাকক জীৱনৰ পৰা হেৰাই যোৱা মানুহবোৰ, ভালে থাকক সিহঁতেও যিবোৰ এটা সময়ত মোৰ খুব আপোন আছিল। নিজৰ প্ৰয়োজনৰ বাবে বেলেগক ব্যৱহাৰ কৰা মানুহজনো ভালে থাকক। নিজৰ ব্যক্তিগত স্বাৰ্থসিদ্ধিৰ বাবে আপোন হোৱাৰ অভিনয় কৰা মানুহবোৰো ভালে থাকক। যিখিনি সময়ত বেছি প্ৰয়োজন আছিল সেইখিনি সময়ত ব্যস্ততাৰ অজুহাত দেখুৱাই মোৰ পৰা আঁতৰি থকা বন্ধুজনো ভালে থাকক। বিশ্বাস ভাঙি দিয়া মানুহজনো ভালে থাকক। মাথো সকলো ভালে থাকক।